আজি অসমৰ প্ৰেক্ষাপটত এনেকুৱা লাগিছে যেন সকলোৱে যাৰ প্ৰভাৱ আছে বুলি ভাবোঁ সমাজত, যিসকলক আমি সমাজৰ ওপৰত তেওঁলোকৰ নিজৰ প্ৰভাৱ আছে বুলি ভাবিছোঁ বা ধাৰণা কৰিছোঁ, তেওঁলোকে যেন অসমখন বা অসমৰ সমাজ ব্যৱস্থা অস্থিৰ কৰাৰ এক প্ৰতিযোগিতাত অৱতীৰ্ণ হৈছে। এনেকুৱা লাগিছে যেন কোনোবা বিশেষ ব্যক্তিৰ, কোনোবা বিশেষ শ্ৰেণীৰ প্ৰভাৱত তেওঁলোকে অসমখন অস্থিৰ কৰাৰ, অসমৰ সামাজিক জীৱন অস্থিৰ কৰাৰ এক অঘোষিত প্ৰতিযোগিতা চলিছে। এতিয়া মূল কথাটো হ'ল, মই স্পষ্টকৈ ক'ব খুজিছোঁ, আমি যাক শিল্পীৰ মৰ্যাদা প্ৰদান কৰিছোঁ জুবিন গাৰ্গৰ কথা ক'ব খুজিছোঁ, তেওঁৰ আচৰণ, তেওঁৰ স্বভাৱ চৰিত্ৰৰ কথা, ব্যক্তিগত জীৱনৰ কথা মই উল্লেখ কৰিব খোজা নাই। কিন্তু শেহতীয়াকৈ তেওঁ যি মন্তব্য কৰিছে যে ৰাজনীতি কৰিব নালাগে, ৰাজনীতি বেয়া মানুহে কৰে, জুবিন গাৰ্গ ডাঙৰীয়াক মই পোনপটীয়াকৈ এটা প্ৰশ্ন কৰিব খুজিছোঁ, যদি ৰাজনীতি বেয়া মানুহেই কৰে তেতিয়াহ'লে আপুনি বেয়া মানুহে কৰা ৰাজনীতিৰ পৰা ভাল ফল কিয় আশা কৰিছে? আৰু আপুনি যদি নিজকে ভাল মানুহ বুলি ভাবিছে তেতিয়াহ'লে ৰাজনৈতিক ক্ষেত্ৰখনলৈ আহি নিজে আপুনি অসম গঢ়া, নিজে সমাজ গঢ়াৰ দায়িত্ব নলয় কিয়? নে আপোনাৰ সিমানখিনি সাহস নাই, সিমানখিনি দক্ষতা নাই, সিমানখিনি বিশ্বাস আপোনাৰ ওপৰত নাই? এই প্ৰশ্ন সত্যৰঞ্জন বৰাই আপোনাক পোনপটীয়াকৈ কৰিছে। যদি আপোনাৰ সাহস আছে তেতিয়াহ'লে সত্যৰঞ্জন বৰাক আপুনি এই উত্তৰ দিয়ক। আৰু যদি এই উত্তৰ দিব নোৱাৰে তেতিয়াহ'লে অযথা যুৱ প্ৰজন্মক নষ্ট কৰাৰ প্ৰক্ৰিয়া আপুনি আৰম্ভ নকৰে। কাৰণ আপোনাৰ মুখত, এজন শিল্পীৰ মুখত, আজি ভূপেন হাজৰিকাক ভূপেন দাৰ শিল্পী বুলি ক'লে কোৱাই, কিন্তু তেওঁৰ মুখত আমি কেতিয়াও আপোনাৰ মুখত যি শব্দবোৰ ওলায় সেই শব্দবোৰ আপুনি শুনা নাছিলোঁ। আপুনি যি আচৰণ কৰে সামাজিক স্থানত তেনে আচৰণ আমি অন্য কোনো শিল্পীৰ পৰা পোৱা নাই। গতিকে আপুনি এবাৰ নিজক প্ৰশ্ন কৰক আনক বেয়া বুলি কোৱাৰ আগতে। মই আপোনাক পুনৰবাৰ কৈছোঁ, আপোনাৰ ব্যক্তিগত জীৱনটোলৈ মোৰ ক'ব লগা একো নাই, কিন্তু আপোনাৰ যি প্ৰভাৱ, আপুনি যিধৰণে সামাজিক দায়বদ্ধতা বজাই ৰাখিব পাৰিব লাগিছিল আপুনি জানো পাৰিছে। জুবিন গাৰ্গ ডাঙৰীয়া, এবাৰ নিজক চিকুটি চাওক আৰু প্ৰশ্ন কৰক, আপুনি ভণ্ড ভাল মানুহ নে প্ৰকৃততে এজন শিল্পী হৈ শিল্পীসুলভ আচৰণ কৰি আপুনি আপোনাৰ সামাজিক দায়বদ্ধতাৰ প্ৰমাণ দিব খুজিছে।